Welcome to Assam e-pathsala. Bondhu kol, jee kol porikati APSC research assistant or recently jee vacancy ulaisile tat apply korisile. Jee kol bondhu manobe karone APSC eta guruttopurno notification telukor official website kichu moge publish korise. Ei notification mote ei research assistant or jee exam, ei exam to onusthito kora hobo agostor 28 tarikhe. Aru ei exam or jee duration ase 2 ghonta aru ইয়াক ৰাতিপুৱা 10টাৰ পৰা 12টালৈকে অনুষ্ঠিত কৰা হ'ব লগতে এই নটিফিকেশ্যনৰ মতে জিকল এক্সেপ্টেড কেণ্ডিডেটৰ লিষ্ট অৰ্থাৎ লিষ্ট অফ কেণ্ডিডেটৰ লিষ্ট এপিএসসি তেওঁলোকৰ অফিচিয়েল ৱেবছাইট 17 আগষ্টত আপলোড কৰিব লগতে ই এডমিশ্যন কাৰ্ড অৰ্থাৎ এডমিট কাৰ্ড পৰীক্ষা দিবলৈ এপিএসসিৰ অফিচিয়েল ৱেবছাইটৰ পৰা 22 আগষ্টৰ পৰা ডাউনলোড কৰিব পাৰিব লগতে ৰিসার্চ এছিষ্টেণ্টৰ আজি সিলেবাসো আমি ইয়াত মেনশ্যন কৰি দিছো পৰীক্ষাটি গলে কি কি টপিকৰ ওপৰত চাই যাব লাগিব তেওঁলোকে কাৰেণ্ট এফেয়াৰ্ছ বুলি ক'লে ইণ্ডিয়া আৰু আছাম ইণ্ডিয়ান হিষ্ট্ৰী এণ্ড নেচাৰেল মুভমেণ্ট লগতে আছাম হিষ্ট্ৰী জিঅ'গ্ৰাফি জিঅ'গ্ৰাফি বুলি ক'লে ইণ্ডিয়া আৰু আছাম ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন অফ ইণ্ডিয়া স্পৰ্টছ বুকছ অথৰ্ছ এণ্ড ইম্পৰ্টেণ্ট পিপল অফ আছাম এই টপিকবোৰো চাই যাব লাগিব লগতে আৰু কি চাব লাগিব ইকনমি অফ ইণ্ডিয়া এণ্ড আছাম এনভাইৰনমেণ্ট অফ আছাম জেনেৰেল মেণ্টেল এবিলিটি লিটাৰেচাৰ কালচাৰ এণ্ড ফেষ্টিভেলছ অফ আছাম আই টি ষ্টেটিষ্টিকেল এনালাইচিছ গতিকে যিসকল পৰীক্ষাৰ্থীয়ে এই পৰীক্ষাটোত অৱতীৰ্ণ হ'ব তেওঁলোকলৈ শুভেচ্ছা থাকিলে চ' ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আমি সমাপ্ত কৰিছোঁ ধন্যবাদ